আবাদ আছে। বাহিৰ সুৰৰ সমান বুকু ভেদি যোৱা শক্তিশালী সুৰ পৃথিৱীত নাই। বাঁহীবাদক এজন জন্ম হ'বলৈ কলাবিদ্যাত পাৰদৰ্শী হোৱাৰ আগতে হ'ব লাগিব এজন জীৱন অনুভৱী ব্যক্তি। অসমৰ সংগীত জগতত বাঁহীবাদক তেনেই সীমিত, কিন্তু যোৱা কেইবাটাও বছৰ ধৰি সামাজিক মাধ্যমত এজন বাঁহীবাদকৰ অন্তৰস্পৰ্শী সুৰে সন্মোহিত কৰি ৰাখিছে অসমীয়াক। যিগৰাকীৰ সামাজিক মাধ্যমত আছে কেইবালাখো ফলোৱাৰ। ৰঙালীৰ মঞ্চত অংগৰাগ মহন্তৰ সহবাদ্যযন্ত্ৰী হৈ দেখা গৈছে এগৰাকী বাঁহীবাদকক, যাৰ বাঁহীৰ সুৰে স্পৰ্শ কৰি গৈছে অসমবাসীৰ হৃদয়। যিগৰাকীৰ বাঁহীৰ সুৰৰ যাদুত মুগ্ধ হৈ পৰিছে সমগ্ৰ অসমবাসী। অংগৰাগ মহন্তই কৈছে এই যুৱকজন অসমৰ সম্পদ হ'ব। অংগৰাগ মহন্তই অসমৰ সম্পদ বুলি কোৱা এই যুৱকজননো কোন? হেল্ল' ভিউৱাৰ্ছ, বনজুই ভাইৰেল অসমে আজি অকণমানি বাঁহীটোৰে পৃথিৱী জয় কৰিবলৈ সাজু হোৱা এজন অসমীয়া ল'ৰাৰ পৰিচয় লৈ আপোনালোকৰ মাজলৈ আহিছে। আজি বনজুই ভাইৰেল অসমত উপস্থাপন কৰিম এজন অসমীয়া বাঁহীবাদকৰ জীৱনৰ কথা, যিগৰাকীয়ে তেওঁৰ প্ৰথম বাঁহীটো কিনিবলৈ এবছৰ অটো চলাবলগীয়া হৈছিল। তেওঁৰ নাম লক্ষীনন্দন লাহন, যাৰ বাঁহীৰ সুৰ শুনি পাৰ কৰি দিব পাৰি উজাগৰি ৰাতি। লক্ষীনন্দন লাহনৰ জন্ম হৈছিল ডিব্ৰুগড় জিলাৰ ফুলামপুৰত। তেওঁৰ পৰিয়ালত তেওঁৰ মাতৃ আৰু এজন ভায়েক আছে। তেওঁৰ মাতৃৰ নাম চিত্ৰাৱতী লাহন আৰু তেওঁৰ ভায়েকৰ নাম কৌশিক লাহন। লক্ষ্মীনন্দন লাহনে চাউলখোৱা সংগীত মহাবিদ্যালয়ত বাঁহীৰ প্ৰথম আনুষ্ঠানিক শিক্ষা আৰম্ভ কৰে। তাৰপিছত উচ্চ শিক্ষা গ্ৰহণ কৰে ভুৱনেশ্বৰত বিখ্যাত ভাৰতীয় বাঁহীবাদক পণ্ডিত হৰিপ্ৰসাদ চৌৰাচীয়াৰ তত্ত্বাৱধানত। অসমত তেওঁ প্ৰসেন বৰা, তুলসী ওজাৰ দৰে বিখ্যাত বাঁহীবাদকৰ তত্ত্বাৱধানত বাঁহীৰ পাঠ গ্ৰহণ কৰে। কেৱল বাঁহীবাদনেই নহয়, লক্ষীনন্দন লাহন এজন সু মাৰ্চিয়েল আৰ্টিষ্ট আৰু তেওঁ এজন সু চিত্ৰশিল্পী। লগতে তেওঁৰ যথেষ্ট ভাল গীতো গায়। বাঁহীৰ উপৰিও তেওঁ বহুকেইটা বাদ্যযন্ত্ৰ বজাব জানে। বৰ্তমান লক্ষীনন্দন লাহন মুম্বাইত ব্যস্ত। এইবেলি ৰঙালী বিহুৰ মঞ্চত অংগৰাগ পাপন মহন্তৰ সৈতে আটাইখন বিহু মঞ্চতে দেখা গৈছে লক্ষীনন্দন লাহনক। বাঁহীবাদক লক্ষীনন্দন লাহনে পাইছে দৰ্শকৰ স্বীকৃতি। এসময়ৰ অটচালক, আজি এজন বিখ্যাত বাঁহীবাদক। আজি তেওঁ প্ৰমাণ কৰি দিলে যে সফলতাৰ কোনো সহজ পথ নাই। অনাগত দিনবোৰত লক্ষীনন্দন লাহনে অসমৰ নাম বিশ্ব দৰবাৰত জিলিকাব বুলি আজি গোটেই অসমবাসী আশাবাদী। মৰমৰ ভিউৱাৰ্ছসকল, আজিৰ এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিল, তেনেহ'লে পৰৱৰ্তী সময়তো এনেধৰণৰ যোগাত্মক বাতৰি পাবলৈ বনজুই ভাইৰেল অসম চেনেলটোৰ লগত আজিয়ে জড়িত হৈ লওক। ধন্যবাদ।